ভূমি বিবাদৰ বাবে নহয় ভূমি দান কৰি সৰসালৈ আহিছে এগৰাকী ব্যক্তি হংকৰ হংকক দান দিলে নিজৰ ভেটি মাটি বাহকৃহ নলবাৰীৰ ননৈৰ প্ৰফুল্লচন্দ্ৰ কলিতাৰ মহান কৰ্ম নিজৰ দুবিঘা চাৰি কথা ষোল্ল লেচা ভূমি দিলে দান নিজৰ ভেটি মাটি আৰু বাসগৃহ দান কৰি চৰ্চালৈ আহিছে শতবৰ্ষ গৰকা এগৰাকী ব্যক্তি নলবাৰীৰ ননৈৰ এগৰাকী প্ৰফুল্লচন্দ্ৰ কলিতা তেওঁ এতিয়া নলবাৰীৰ এগৰাকী চৰ্চিত ব্যক্তি এইগৰাকী নলবাৰীৰ ননৈৰ প্ৰফুল্লচন্দ্ৰ কলিতা 1948 চনতে ভাৰতীয় ৰেলৱেৰ চাকৰিত যোগদান কৰি 1984 চনত অৱসৰ গ্ৰহণ কৰা এগৰাকী প্ৰফুল্লচন্দ্ৰ কলিতাই নিজৰ মাটিতে এটি নামঘৰ নিৰ্মাণ কৰি ভেটি মাটি বাসগৃহ কৰিলে দান মোৰ যিখিনি আছিল সেইখিনি এই মাটি দুবিঘা চাৰি কোঠা নলচা পূব নলবাৰী আঞ্চলিক সংঘৰ আমাৰ শংকৰ সংঘত দান কৰিছোঁ বাকী এক কথা সাত লেচা মাটি আমাৰ কিশোৰজী গাঁৱতে এইখিনি দান কৰি দিছোঁ এই মোৰ সময়ৰ বিশেষ মই ক'বলগীয়া একো নাই বৰ্তমান মই এইটো পেঞ্চন হোল্ডাৰ সেইখিনি দিবি আমি চলি আছোঁ নিজৰ তিনি কন্যা আৰু বোৱাৰীৰ সন্মতি সাপেক্ষে ননৈত থকা একোঠা সাত লেচা মাটি কৃষ্ণসূৰ্য শাখালৈ দান কৰাৰ লগতে দুবিঘা তিনি কথা ন লেচা মাটি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পূব নলবাৰী আঞ্চলিক শাখা সংঘক প্ৰফুল্লচন্দ্ৰ কলিতাই দিলে দান ল'ৰা ছোৱালী ল'ৰা এটা আছিলে ছোৱালী তিনি পাঁচজনী আছিলে দুজনী ঢুকাইছে সৰুতে তিনিজনী বৰ্তমান আছে তিনিজনী ডাঙৰজনী নাম সবিতা কলিতা এওঁৰ নাম সৰোজ মালী সৰোজ মালী সৰুটো নাম অনিমা তালুকদাৰ এওঁলোকৰ মতামত ছোৱালীকেইজনীয়ে মতামত লৈয়ে মই এইখিনি দান কৰিছোঁ তেওঁলোকে কোনো আপত্তি কৰা নাই শতবৰ্ষ গৰকা এইগৰাকী দানবীৰ প্ৰফুল্লচন্দ্ৰ কলিতাই এতিয়াও নিজে ৰান্ধি বাঢ়ি খায় এইগৰাকী প্ৰফুল্লচন্দ্ৰ কলিতাৰ আছিল পাঁচগৰাকী কন্যা তাৰে দুগৰাকী সৰুতেই মৃত্যু হৈছে আছিল এগৰাকী পুত্ৰ পুত্ৰ এক দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছে আৰু ইয়াৰ পাছতেই নিজৰ সকলো ভূমি নিজৰ মনৰ ইচ্ছাৰে দান কৰিছে প্ৰফুল্লচন্দ্ৰ কলিতাই আমি অযাচিত মানে এইখিনি মাটি আমি শ্ৰীমন্ত শংকৰদেৱ সংঘত আমি দান কৰিছোঁ কিয় শ্ৰীমন্ত শংকৰদেৱ সংঘ প্ৰাণৰ আমাৰ প্ৰাণৰ মানে অনুষ্ঠান আৰু গতিকে আমি জীৱন থকালৈ শ্ৰীমন্ত শংকৰদেৱ সংঘত যেতিয়া শৰণ লৈছোঁ আৰু এতিয়া আমি মনে প্ৰাণে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘতে আমি নিজকে সুপি দিছোঁ আৰু এই পিতাৰ মাটিখিনি অপিতাই যেতিয়া আমাৰ লগত আলোচনা কৰিছিলে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘত দান দিবলৈ আমি তেওঁক কৈছিলোঁ আৰু সেইমতে আমাৰ ইয়াৰে তেতিয়া 2021 চনত হয়তো আমাৰ মোহন কলিতা নামৰ এজন বাপ আছিলে এই পূব নলবাৰী আঞ্চলিক শাখাৰ সম্পাদক বাপ তেখেত আহিছিলে আৰু মই আমাৰ গৃহত ইয়াত দেউতাৰ গৃহত আহিছিলে তাতে আলোচনা হৈছিলে আৰু সেই মৰ্মে আমি গোটেইখিনি মাটি তেওঁলোকক দান কৰি দিছোঁ কিন্তু যি সময়ত সমাজত ভূমি বিবাদৰ বাতৰি সুলভ হৈ পৰিছে যি সময়ত এফুটমান মাটিৰ বাবেও কন্দলৰ খবৰ প্ৰায় শুনা গৈছে সেই সময়ত নিজৰ সৰ্বস্ব মাটি বাৰী ঘৰ দুৱাৰ অনুষ্ঠানৰ নামত দান দিয়া শতবৰ্ষ গৰকা প্ৰফুল্লচন্দ্ৰ কলিতা সঁচাকৈ ব্যতিক্ৰম অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক